এটা লোভহৰ্ষক হত্যাকাণ্ডৰ পম খেদি অসম আৰক্ষীৰ এখন পত্ৰই লগাইছে খেলিমেলি। বাৰে বাৰে আৰ্ট হেৰাইছে তদন্তকাৰী আৰক্ষীৰ। যিমানেই দিন বাগৰিছে সিমানেই জটিলৰ পৰা জটিল হৈ পৰিছে পৰিস্থিতি। হত্যাকাৰীয়ে মূৰ কাটি লৈ যোৱাৰ পাছতো একোৱেই সুংসূত্ৰ পোৱা নাই লখিমপুৰ আৰক্ষীয়ে। লখিমপুৰৰ সুনীল গগৈৰ হত্যাকাণ্ডই পাঁচ দিন অতিক্ৰম কৰাৰ পাছত হত্যাকাৰীক বিচাৰিব নোৱাৰা লখিমপুৰ আৰক্ষীয়ে ঘোষণা কৰিলে এইবাৰ পুৰস্কাৰ। হত্যাকাৰীৰ সন্ধান দিওঁতালৈ পুৰস্কাৰ ঘোষণা লখিমপুৰ আৰক্ষীৰ। গোপনে ৰখা হ'ব খবৰ দিওঁতাৰ নাম ঠিকনা। লখিমপুৰ আৰক্ষী অধীক্ষক অপৰ্ণা নটৰাজন স্বাক্ষৰিত এখন পত্ৰই সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ। পাব্লিক নোটিছ জাৰি কিয়া হে कि इस मर्डर के रिलेटेड कुछ भी अगर रेलेवेंट इन्फॉर्मेशन हमें दिया जाएगा तो उनको सूटेबल कैश रिवॉर्ड मिलेगा और एनीथिंग दैट इज लीडिंग टू द अरेस्ट कोई एकदम स्पेसिफिक इन्फॉर्मेशन है अपटू 50,000 कैश रिवॉर्ड डिक्लेयर किया गया है तो मैं ये आपसे रिक्वेस्ट है कि आप मीडिया के थ्रू भी ये सबको थोड़ा पब्लिसिटी दें क्योंकि गाँव के अंदर से भी कोई अगर हमें कुछ खबर देना चाहता है उनका आइडेंटिटी एकदम सीक्रेट रखा जाएगा और अगर कुछ सूटेबल इंफॉर्मेशन रेलेवेंट इंफॉर्मेशन है तो उनको सूटेबल कैश रिवॉर्ड दिया जाएगा। सीआईडी आईजीपी संयुक्त पराखरा तदंत करि थकार बाजते हठात किय खुखना करिबलगिया हल पुरस्कार ने सीआईडीओ हार मानिगल हत्याकारी बिसरात जार बाबे पुरस्कार घोषणा करि हत्याकारीर तथ्य बिसरा होइसे लखिमपुर आरक्षीय आरक्षी संचालक प्रधान जेपी सिंहे घटनास्थलित उपस्थित हुवार पिसतेई शीघ्रै हत्याकारीक करायत्त करार आश्वास दिसिल আমি এইটো চিৰিয়াছলি লৈছোঁ আৰু যিটোকৈ মই নিজে আহিছোঁ সেইটো আপোনালোকে বুজি পায় আমি বস্তুটো চিৰিয়াছলি লৈছোঁ আৰু এছ পিক মই এটা এছ আই টি গঠন কৰিবলৈ কৈছোঁ আৰু চি আই ডিৰ পৰা ফৰেনচিকৰ পৰা যিখিনি সহায় লাগে আমি সিহঁতক দিম। ঢকুৱাখানাৰ সাপতীয়া চেতিয়া গাঁৱৰ সুনীল গগৈৰ হত্যাৰ আঁৰত ঘোচ লৈ জেলৰ ভাত খোৱা অভিযন্তা জয়ন্ত গোস্বামীৰ হাত থকাৰ সন্দেহ কৰা হৈছে। জয়ন্ত গোস্বামীক ধৰাই দিয়াত অন্যতম ভূমিকা লৈছিল সুনীল গগৈয়ে যাৰ ফলস্বৰূপে বিভিন্ন ভাবুকিও পাইছিল সুনীল গগৈয়ে। দেউতা গ'লে ইমান চাইন টাইন চব কৰি থৈছে খালি দেউতাৰ মানে বিলটো পাছ কৰি নিদিয়ে আৰু দেউতা গ'লে ভালকৈ ব্যৱহাৰ নকৰে এনেকৈ গ'লে এনেকৈ ফুট ফুট বুলি কয় মানে বেয়া ব্যৱহাৰ হয় বেয়া ব্যৱহাৰ কৰে। আৰক্ষীয়ে হাত দাঙিলে সুনীল গগৈৰ হত্যাকাৰীক বিচাৰি নাপায় এতিয়া পুৰস্কাৰ ঘোষণা কৰাৰ পাছতে হতাশ হৈ পৰিছে আৰক্ষীৰ তদন্তত। চি আই ডিৰো একে অৱস্থা হোৱাত উদ্বিগ্ন হৈছে লখিমপুৰীয়া ৰাইজ। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।